transparent sama tuh gue gini. Ini udah rumah gue. দেলি মানে আপোনালোকৰ উপাৰ্জন বুলি এটুৱে পথ হয় আৰু আপোনাৰ ঘৰ কত আপোনালোকে মানে ইয়াৰ পৰাই মাছৰ পৰাই মানে আপোনালোকৰ জীৱনটো হয় জীৱিকা হিচাপে চলি আছে আৰু আৰু আপুনি তেতিয়া ধুনীয়াকৈ গান এটা গাই আছিল নমস্কাৰ মই লাকী লংকৰ আজি আহিছোঁ গুৱাহাটী মহানগৰীতে থকা দীপৰ বিল আৰু দীপৰ বিলৰ কাহিনী বহুত দীঘলীয়া কিন্তু দীঘলীয়াৰ মাজতে ইয়াতে বহুত জীৱন যুদ্ধৰ দৈনন্দিন চলি থাকে কাৰণ এয়া নাৱৰীয়াসকলৰ জীৱনৰ বহুখিনিয়ে তেওঁলোক এই নাৱৰ পৰাই উপাৰ্জন কৰি তেওঁ জীৱিকাৰ এটা পথ বাছি লৈছে আৰু তেওঁলোকে বহু কষ্টৰে জীৱন যাপন কৰি থকা বুলিয়ে ক'ব পাৰি মা আৰু দেউতা আছে মা আৰু দেউতা আৰু আমি ভাইটি চাৰিজন ভনী আছে যথেষ্টখিনি দায়িত্ব আছে গোটেইকেইটা কামে কামে যায় হয় নিজৰ নিজে নিজে কৰি থাকে দেউতাই অলপ বয়স হৈছিল যে আপোনালোকে মানে ডেইলি মাছ ইয়াৰ পৰাই আপোনালোকৰ মানে ইয়াৰ পৰাই চলেনে আৰু বেলেগ আপোনালোকৰ কৰ্মক্ষেত্ৰত কিবা মানে বেলেগ উপাৰ্জনৰ ৰাস্তা আছে ন আপোনালোকৰ তথাপিও ডেইলি কিমানমান মানে আপোনালোকৰ চলিবলৈ অলপ অসুবিধাও হয় হয় এই বিলখনত উপঙি থকা প্ৰতিখন নাৱে কঢ়িয়াই লৈ ফুৰে একো একোখন জীৱন যুঁজ একো একোটা নিভাঁজ জীৱন গাথা